বৰপেটা ৰোডৰ নিচুকা দুমনি আৰু খুন্দানাবাৰীত শিলবালি মহলাত ব্যাপক অনিয়মৰ অভিযোগ উত্থাপন হৈছে। চৰকাৰে ৰাজহ ফাঁকি দি চালানৰ পৰিৱৰ্তে এপ্ৰুভেল শ্লিপ আৰু বিনা চালানেৰে নিতৌ শিলবালি কঢ়িয়াই আহিছে শ ডাম্পাৰ ট্ৰেক্টৰে। বৰপেটা ৰোড আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ অধীনত থকা নিচুকা দুমনি আৰু খুন্দানাবাৰীৰ শিলবালি মহলৰ পৰা নিতৌ এনেকৈ অবৈধভাৱে শিলবালি কঢ়িয়াই আছে একাংশ অসাধু লোকে। বন বিভাগৰ নাকৰ তলে দিয়ে নিতৌ এইদৰে অসাধু লোকে অবৈধভাৱে শ শ ডাম্পাৰ ট্ৰেক্টৰেৰে শিলবালি কঢ়িয়াই ধন লুটি আছে যদিও কিন্তু বন বিভাগৰ খবৰ নাই। বন বিভাগৰ লোকে চকু মুদাকুলিৰ ভাওতে অৱতীৰ্ণ হৈ অহাৰ অভিযোগ। ইপিনে খৈৰাবাৰীৰ খণ্ড বন বিষয়া কাৰ্যালয়ৰ বনৰক্ষী প্ৰমোদ চৌধুৰীয়ে নিচুকা দুমনি খুন্দানাবাৰীৰ শিলবালি মহলৰ পৰা চালানবিহীনভাৱে আৰু এপ্ৰুভেল শ্লিপেৰে অবৈধভাৱে শিলবালি কঢ়িওৱাৰ কথা অস্বীকাৰ কৰিছে যদিও ডাম্পাৰ আৰু ট্ৰেক্টৰৰ চালকে কিন্তু বন বিভাগৰ স্বৰূপ উদঙাই দিছে সম্পূৰ্ণৰূপে। এই কাটাজাৰৰ পৰা চালানটো মালিক আছে, মালিক আছে তাতে, নাই লগত মালিকৰ লগত আছে, মালিক তাতে আছে, গাড়ীত চালান আছিল, গাড়ীত মালিকে লৈ গ'ল। এই দালাল তাৰ দালাল যেতিয়া আমাৰ বৰপেটা ৰোডৰ সেই দালালে লৈ গৈছে চালান। হাইদৰ হাইদৰ এই কালপানীতে ঘৰ